নমস্কাৰ আজি মই সকলোৰে চিনাকি এবিধ তৰকাৰী বনাম বুলি ভাবিছো মই মাগুৰ মাছ এটা লৈছো আৰু লগতে ভেবেলিলতাৰ পাত নৰসিংহৰ পাত মানিমুনি 1 চামুচ জালুক এটুকুৰা আদা কেইফুটামান নহৰু আৰু 4টা কেঁচা জলকীয়া লৈছো এই গোটেইখিনি বস্তু মই পেষ্ট বনাই পেলাই মাছৰ লগত তৰকাৰী বনাম এয়া ইতিমধ্যে মোৰ মাছটো ভাজা হৈ গল মই মাছটো উঠাই লম এতিয়া মই গৰম তেলত তেজপাত খিলা দি দিম লগতে মই পিয়াজ এটা দীঘলীয়াকৈ কাটি লৈছিলো সেই পিয়াজটো দিম আৰু নহৰু কেইফুটামান 6 ফুটামান নহৰু মই থেতালি লৈছিলো সেইখিনিও একেলগে দি দিম পিয়াজখিনি অলপ ৰঙচুৱা হোৱাকৈ মই ভাজিম ইয়া পিয়াজখিনি ৰঙচুৱা হৈছে এতিয়া মই হালধি আৰু নিমখ দিম নিমখ মই 1 চামুচ দিছো হালধি মই আধা চামুচ দিছো পুনৰ মই লৰাই দিম এতিয়া মই বনাই থোৱা পেষ্টটো ইয়াত দি দিম পানী মই 2 কাপ ইয়াত দি দিম এইখিনতে মই এটা কথা কওঁ আপোনালোকক মিশ্ৰণটো যে মই বনাইছিলো নৰসিংহ পাত আৰু ভেবেলিলতাৰ পাত সমান জোখত লব নালাগে মই সমানকে লোৱা নাই ভেবেলিলতাৰ পাতটো অলপ তিতিকি নিচিনা হয় হেতু কাৰণে ভেবেলিলতাৰ পাত অলপ কমকৈ লৈছো আৰু নৰসিংহৰ পাতৰ পৰিমাণ অলপ বেছিকৈ লৈছো এতিয়া মই ইয়াত মাছখিনি দি দিম আৰু এই ধৰণেৰে উতলিবলৈ মই এৰি দিম আহকচোন চাই লওঁ এই মাছৰ পানী ইতিমধ্যে শুকাই গৈছে আৰু 2 মিনিট মান ৰাখি পেলাই নমাই দিব পাৰিম তৰকাৰী হৈ গ'ল মই এই ধৰণেৰে বনালো আপোনালোকেও এনেকৈ বনাই চাবচোন বনাই চাব খাই চাব আৰু কমেন্ট কৰি মোক জনাব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভেবেলিলতা আৰু নৰসিংহ পাতেৰে বনোৱা মোৰ মাছৰ তৰকাৰী ৰেডি